আসসালামু আলাইকুম, নমস্কাৰ। মোৰ চেনেলত পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই বনাব লৈছোঁ চিকেন মমো। মমো বনাবলৈ মই প্ৰথমতে কেৰাহী এটা পাতিছোঁ। তাত 200 গ্ৰাম বনলেছ চিকেন টুকুৰা টুকুৰাকৈ কাটি লৈছোঁ আৰু কেৰাহীত দিলোঁ। আৰু হালধি গুড়ি দিছোঁ আধা চামুচকৈ কম, নিমখ আন্দাজ মতে দিছোঁ আৰু অলপ দেৰি ভাজি লৈছোঁ। এনেতো মমত দিবলৈ চিকেনখিনি মিহিমিহিকৈ কুটি লৈ নহ'লে মিক্সি জাৰত দৰদৰীয়া পেষ্ট বনাই লৈ, মোক কিন্তু সেনেকুৱাকৈ বনালে খাই ভাল নালাগে, সেইকাৰণে চিকেনটো অলপ ভাজি লওঁ। চিকেনখিনি সিজালৈকে মই ময়দাৰ ডো বনাই লওঁ। ময়দাৰ ডো বনাবলৈ মই মেজাৰিং কাপ দি 1 কাপ আধা ময়দা লৈছোঁ আৰু ময়দাখিনি চালনীয়ে চালি লৈছোঁ। আৰু ময়দাত আন্দাজ মতে নিমখ দিছোঁ আৰু আধা চামুচকৈ কম চেনি দিছোঁ আৰু ৰিফাইন তেল অলপমান দি কিনে অলপ অলপ পানী দি কিনে এটা ডো বনাই ল'লোঁ। ডোটো ইমান টানো হ'ব নালাগে আৰু ইমান ঢিলাও হ'ব নালাগে। ডোটো অলপ দেৰি ভালকৈ খচি লৈছোঁ। তেল অলপমান লগাই 10 মিনিটৰ কাৰণে ৰেষ্টত থৈ দিছোঁ। ময়দা ৰেষ্টত থকালৈকে মই চিকেনখিনি মিক্সি জাৰত দৰদৰীয়াকৈ পিচি ল'লোঁ আৰু চিকেনখিনি সৰু মিহিমিহিকৈ কাটি থোৱা আদা দিছোঁ আৰু নহৰু দিছোঁ আৰু কেঁচা জলকীয়া দিছোঁ মিহিমিহিকৈ কাটি থোৱা, আৰু 4 ফুটা পিঁয়াজ মিহিমিহিকৈ কাটি থৈছিলোঁ সেইখিনি দিছোঁ। পিঁয়াজ দিয়াৰ পিছত আন্দাজ মতে নিমখ দিছোঁ। নিমখ দিয়াৰ পিছত গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। গোটেইখিনি মিলাৰ পিছত তাত মই 1.5 চামুচ চয়া চচ দিছোঁ আৰু আধা চামুচ জলকীয়া গুড়ি দিছোঁ। কেঁচা জলকীয়া দিয়া হৈছে সেইটো কাৰণে জলকীয়া গুড়ি কম দিছোঁ আৰু ভালদৰে গোটেইখিনি বস্তু মিহলাই লৈছোঁ। এতিয়া মমৰ ফিলিংখিনি ছাইডত থৈ দিছোঁ আৰু ইফালে ময়দাখিনি খচি থোৱা 10 মিনিট হৈ গৈছে। এতিয়া মই আকৌ এবাৰ ভালদৰে সানি লওঁ। ময়দাখিনি খচা হৈ গৈছে, এতিয়া সৰু সৰুকৈ গুলি বনাই লওঁ। এইয়া গুলিখিনি ইমানটো ইমানটো কৰি লৈছোঁ, কৰি এতিয়া এটা গুলি লৈ বেলি লওঁ। এনেকুৱাকৈ পাতলকৈ বেলি লৈছোঁ। মই প্ৰথমতে 4খন ৰুটি বেলি লৈছোঁ আৰু 4 ডিজাইনৰ মমো বনাই দেখাম। এনেকুৱাকৈ 4খন ৰুটি বেলি ল'লোঁ আৰু এটা এটা বনাই কিনে দেখাম। প্ৰথমতে 1খন ৰুটি ল'লোঁ আৰু তাৰ মাজত চিকেনৰ ফিলিংখিনি দি দিলোঁ 1.5 চামুচ আৰু কিনাৰত আঙুলিয়ে অলপ অলপ কৰি পানী লগাই দিছোঁ। তাৰপিছত 1 চাইডৰ পৰা উঠাই এনেকৈ এজাপ এজাপকৈ জাপি দিছোঁ আৰু 1 চাইডৰ পৰা আধাখিনি এনেকুৱাকৈ জাপি লওঁ। জপাৰ পিছত 1 চাইডটো এনেকুৱাকৈ থৈ দিওঁ। তাৰপিছত 2 চাইড একেলগতে মিলাই ভালদৰে হেঁচা মাৰি দিওঁ। এয়া এনেকুৱা ডিজাইনৰ মোৰ এটা মমো হৈ গ'ল। আকৌ এটা বেলেগ ডিজাইন দেখাইছোঁ। এই এটা মমো কিনাৰ থোৱা আকৌ এটা ডিজাইনটো মই বনাই দেখাইছোঁ। এতিয়া সেই একেধৰণে ৰুটি লৈ লৈছোঁ। লৈ কিনে চাৰিওফালে অলপ পানী লগাই মাজত ফিলিংখিনি দি দিছোঁ। তাৰপিছত এনেকৈ এটা ওপৰত এটা দি কিনে জাপি লৈছোঁ। তাৰপিছত মাজৰ পৰা হেঁচা মাৰি বন্ধ কৰি দিছোঁ। এয়া আৰু এটা ডিজাইনৰ বনাই ল'লোঁ। এতিয়া 3 নম্বৰ ডিজাইনটো বনাইছোঁ। এই একেধৰণে মাজত ফিলিংখিনি দি দিছোঁ আৰু চাৰিওফালে পানী লগাই 1 চাইডৰ পৰা উঠাই ইটো চাইডত হেঁচা মাৰি দিছোঁ। তাৰপিছত হাতেদি হেঁচি হেঁচি অলপ চেপেটা কৰি দিছোঁ আৰু ইটো চাইডৰ পৰা ইটো চাইডত উঠাই কিনে বন্ধ কৰি দিছোঁ। এয়া হৈ গ'ল 3 নম্বৰ ডিজাইনটো। এতিয়া 4 নম্বৰ ডিজাইনত আহোঁ। সেই একেধৰণে মাজত ফিলিং ভৰাই ল'লোঁ আৰু পানী দি চাৰিওফালৰ পৰা এনেকৈ উঠাই উঠাই কিনে লৈ লৈছোঁ। চাৰিওফালৰ পৰা লৈ কিনে এতিয়া গোলকৈ এটা পুতলি বনাই লৈছোঁ আৰু মাজৰ পৰা ঘূৰাই কিনে মুখখন বন্ধ কৰি দিলোঁ। এনেকুৱাকৈ গোটেইখিনি বনাই ল'লোঁ। মই 4টা ডিজাইনৰ পৰা বনাই দেখাইছোঁ, আপোনালোকে যিকোনো এটা ডিজাইন বনালেই হ'ব। আৰু ষ্টিম কৰিবলৈ গেছত এটা ডেক্সিত পানী বহাই দিছোঁ আৰু ওপৰৰ পৰা ষ্টীলৰ খৰাহী বহাই দিছোঁ আৰু চাৰিওফালে তেল লগাই মাজত দি দিছোঁ মমোখিনি। এনেকুৱাকৈ মই 8টামান মমো দি ঢাকন মাৰি দিছোঁ আৰু 10 মিনিটৰ কাৰণে সিজিবলৈ দিছোঁ। যাৰ ঘৰৰ মমো ষ্টেণ্ড আছে
সেই সকলে মোমো স্ট্যান্ড বনাব পারে। বর্তমান আমার ঘর মোমো স্ট্যান্ড লওয়া হওয়া নাই, সেইভাবে খরাহিতে বনাই লৈছো। এই খরাহিটো বহুত ধুনিয়াকে হয়ে যায়, যার ঘর মোমো স্ট্যান্ড নাই সেই সকলে বনাই চাবসুন। মোমোখিনি হয়ে গেছে, এতিয়া মই পেঁয়াজৰ চাটনি আর টমেটো সসর লগত এটা প্লেটত উলিয়াই লৈছো। আর যদি মোর এই মোমো রেসিপিটো চাই ভাল পালে তেনেলে লাইক শেয়ার আর সাবস্ক্রাইব করে দিব। আহি আছে আন এটা রেসিপি লৈ, তেতিয়ালৈকে থ্যাংকস ফর ওয়াচিং।